অপহরণ হয় জয়নগর জয়ানগরের অপহৃত যুবকর মৃতদেহ উদ্ধার হয়েছে অপহরণ কেতিয়া হৈছিল চারি মাহ পূর্বে অপহরণ হয়েছিল আর চারি মাহর পাছত উদ্ধার হল মৃতদেহ নেলি নৈর কিলিং নৈত উদ্ধার হয়েছে যুবকজনের মৃতদেহ লক্ষ্মী পূজার দিনা অপহৃত হয়েছিল বিশ্বজিৎ হাজরিকা নামের যুবকজন অপহৃত হয়েছিল প্রায় চারি মাহ পূর্বে আর অবশেষত মৃতদেহ উদ্ধার হল এক চাঞ্চল্যকর ঘটনা আরক্ষে গ্রেপ্তার করেছে ছয়জন অভিযুক্ত ছয় মাইলর এখন ফার্মাসির পরা রিক্সারে ঘরলে গই থাকা অবস্থাত ন দুর্বৃত্ত অপহরণ করেছিল বিশ্বজিৎ হাজরিকা নামের যুবকজনক হয় চারি মাহ পূর্বের এই ঘটনা আছিল অপহরণকারীয়ে মুক্তিপণ হিসাবে দাবি করছিল চল্লিশ লাখ টাকা দাবি করছিল ধন ঘটার সহজ উপায় অপহরণ বলে ভাবিছিল যুবকজনক সু শরীরে উদ্ধার করবলে অসহায় পিতৃমাতৃয়ে মুখ্যমন্ত্রীকো অনুরোধ জানাইছিল কিন্তু অবশেষত অপহরণ কাণ্ডর চারি মাহ পাছত উদ্ধার হল বিশ্বজিৎ হাজরিকার মৃতদেহ নেলির আমগুড়ির কিলিং নৈ এক নভেম্বরত উদ্ধার হওয়া একটা মৃতদেহ বিশ্বজিৎ হাজরিকার বলে নিশ্চিত করছে মহানগর আরক্ষী প্রণব রংহাং নামের এজন যুবকক 12 ফেব্রুয়ারীত গ্রেপ্তারের পাছত সকলো ঘটনা পোহরলৈ আহে কিদরে হয়েছিল এই সমগ্র ঘটনাটো আরক্ষী ইতিমধ্যে গ্রেপ্তার করছে অপহরণ কাণ্ড মাস্টার মাইন্ড অজয় কলিতাক লগত আছিল সহযোগী প্রণব রংহাং পরশ ছেত্রী দেবজিৎ ডেকা সঞ্জয় কুমার ভকত যা 23 অক্টোবর দেওয়ালির নিশা বিশ্বজিতক হত্যা করা বলে অপহরণকারীয়ে স্বীকার করছে অর্থাৎ ধনের বিনিময়ত গ্রেপ্তার অপহরণ করা হয়েছিল আর তারপিছতে হত্যা করা হয়েছে আর চারি মাস পিছত উদ্ধার হয়েছে মৃতদেহ আর আপনার জানাও যে কিলিং নৈত উদ্ধার হয়েছে এই অপহৃত ব্যক্তির যুবকজনের মৃতদেহ চাঞ্চল্যকর ঘটনা আরক্ষী অবশেষত মৃতদেহ উদ্ধার করবলে সক্ষম হল আর ধনের বাবে ধনের বিনিময়ত অপহরণ করা হয়েছিল আর ধন দাবি করা হয়েছিল আর আপনার জানাও যে ছয় অভিযুক্ত গ্রেপ্তার করছে অর্থাৎ প্রায় এই ছয়জনে মিলি অপহরণ আর হত্যা করছিল এগারী যুবকক আর চারি মাহ পাছত উদ্ধার হয়েছে মৃতদেহ চারি মাহর গভীর সাসপেন্সর অন্ত পড়িল আসলতে কিলিং নৈত যেটা উদ্ধার হল যুবকজনের মৃতদেহ আরক্ষী একটা ক্লু লাভ করলে তারপিছতে এজনের পাছত আন এজন অভিযুক্ত গ্রেপ্তার হল এজনের পিছত আজন অভিযুক্ত আরক্ষীর জালত পড়িল আর সমগ্র ঘটনাটা পোহরলৈ আহিল মূলত টকার বাবে অপহরণ করা হয়েছিল এই সন্দর্ভত আমি মন্তব্য দেখাব বিচারিছো আপনার এই যিজন ব্যক্তি মিসিং আসলে বিশ্বজিৎ হাজরিকা সেই বিশ্বজিৎ হাজরিকার মোবাইল ফোনের পৰা এটা ফোন আহিলে তেওঁৰ পিতৃর ফোনত যে বিশ্বজিৎ হাজরিকাক কিডনেপ করে কোনোবা এটা অজ্ঞাত স্থানত বন্দী করে রাখিছে আর তেওঁৰ মুক্তির বিনিময়ত 40 লাখ টাকা আদায় দিব লাগিব আর সেয়া 40 লাখ টাকার বিনিময় টাকা ঘটার সহজ উপায় কিন্তু হয়তো পাহরি গল যে অপরাধীর আসল ঠিকনা আসলতে কারাগারের অন্ধকার আমি এই বিষয়ে কথা পাতিম সবিশেষ আমার সাংবাদিক ববিতা গগৈ আছে ববিতা গগৈর সঙ্গে আমি পুনপটিয়া কথা পাতিম ববিতা আপনার ওসব আহিব বিচারছো প্রাগ নিউজে সম্ভবত আমার দর্শক নিশ্চয় মনে আছে এই কথাটা প্রথমতে ব্রেক করেছিল যে জয়ানগরের এই যুবকজন অপহৃত হয়েছে আপনি গোটে স্টোরিটো আরম্ভণিতে কারণ আরম্ভণিতে কেবল অপহরণের ঘটনা আছিল কোনে অপহরণ করেছিল কি করেছিল সেই বিষয়ে কোনো তথ্য নাছিল গতিকে প্রাগ নিউজে যেহেতু প্রথমতে ব্রেক করেছিল আপনার জড়িয়ে ব্রেক করা হয়েছিল স্টোরিটো আজি কনক্লুজন হল কনক্লুজন মানে দুঃখলগা কনক্লুজন বলে কব লাগবে এক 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 অতি বেদনাদায়ক কনক্লুজন গোটেই ঘটনাটা কি হব প্রথম দিনারপা যদি আপনি অকনমান রিমাইন্ড করে দিয়ে দর্শকসলক যে এক্স্যাক্টলি কেন খবরটা পাইছিল আপনি আর গোটেই খবরের পরিক্রমাটা কি আছিল ববিতা দীপকর্মা আপুনি ঠিকেই কৈছে প্ৰথম এই অপহৰণ কাণ্ডটো আমি ব্ৰেক কৰিছিলোঁ প্ৰাগ নিউজে ব্ৰেক কৰিছিল যে এটা চাঞ্চল্যকৰ অপহৰণ কাণ্ড সংঘটিত হৈছে গুৱাহাটীত আৰু ছয় মাইলৰ পৰা জয়ানগৰৰ পৰা গুৱাহাটীৰ মাজমজিয়াৰ পৰা এজন যুৱকক বিশ্বজিৎ হাজৰিকা নামৰ এজন যুৱকক ঔষধ ফাৰ্মাচীত কৰ্মৰত জয়ানগৰ যিখন ঔষধ ফাৰ্মাচী আছে তাতে কৰ্মৰত সেই যুৱকজনক অপহৰণ কৰি নিছিল আৰু তাৰপিছত অপহৰণকাৰীয়ে ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছিলে পৰিয়াললৈ 40 লাখ টকা মুক্তিপণ বিচাৰিছিলে লগতে ভিডিঅ' দিছিলে যে
তেওর লগৰ কবলত থকা অপহৰণকাৰী যে কবলত বিশ্বজিত আছে সেই ভিডিঅও প্ৰেৰণ কৰিছিলে পিতৃ মাতৃলৈ আৰু তেতিয়া আমি বহুবাৰ আমি সেই বাতৰি কৰিছিলো কিন্তু আৰক্ষিয়ে তেনে ধৰণে জি ধৰণে গুৰুত্ব দিব লাগিছিল সেই সময় তেনে ধৰণৰ গুৰুত্ব দিয়া নহল আৰু তেওলোকে ভুক্তভোগী পৰিয়ালে কাক চাবিছিল মুখ্যমন্ত্ৰীৰ ওচৰলৈ তেতিয়া যদি তেনে ধৰণৰ আজি তেনে ধৰণৰ এক্টিভ তেতিয়া যদি তেনে ধৰণৰ এক্টিভ হলে হেতেন সেই সময় আজি জীৱনতে উদ্ধাৰ হলে হেতেন নেকি সকলোৱে এটাই প্ৰশ্ন উত্থাপন কৰিছে আজি জীৱনতে বিশ্বজিত হাজৰিকা উদ্ধাৰ হলে হেতেন নেকি কাৰণ হে এতিয়া যেতিয়া দেখিবলৈ পোৱা গ'ল যে নতুন আৰক্ষী আয়ুক্তই যেতিয়া দায়িত্ব গ্ৰহণ কৰিলে আৰু তাৰ পিছত আৰক্ষী আয়ুক্তৰ কাক চাপিছিল ভুক্তভোগী পৰিয়ালে 12 ফেব্ৰুৱাৰীত আৰু তাৰ পিছত তেওঁলোকে এটা SIT গঠন কৰি দিছিলে ক্ৰাইম ব্ৰাঞ্চৰ SIT এটা গঠন কৰি দিছিলে আৰু তাৰ পিছত তেওঁলোকৰ তদন্ত আগবাঢ়িল আৰু তদন্তত পোহৰ লৈ আহিল যে নেলিত এটা মৃতদেহ উদ্ধাৰ হৈছিল 1 নৱেম্বৰত আৰু সেই উদ্ধাৰ তেতিয়া কিন্তু নেলি আৰক্ষীয়ে গম পোৱা নাছিলে সবিশেষ তাৰপিছত যেতিয়া তেওঁ মহানগৰ আৰক্ষীয়ে চালে যে এই মৃতদেহটো গুৱাহাটীত যিগৰাকী অপহৰণ হৈছে গুৱাহাটীত যিগৰাকী নিৰুদ্দেশ হৈ আছে বিশ্বজিত হাজৰিকাৰ এই মৃতদেহ আৰু তাৰপিছত তেওঁলোকৰ যেতিয়া তদন্ত আগবাঢ়িলে প্ৰথমতে প্ৰণৱ ৰহাঙক গ্ৰেপ্তাৰ কৰা হ'ল আৰু প্ৰণৱ ৰহাঙক গ্ৰেপ্তাৰ কৰাৰ পিছতে সবিশেষ পোহৰলৈ আহিলে তাৰপিছত গ্ৰেপ্তাৰ কৰিলে যিগৰাকী মই কৈছোঁৱে যে প্ৰণৱ ৰহাং আৰু এগৰাকী অজয় কলিতা হ'ল মাষ্টাৰ মাইণ্ড আৰু এগৰাকী শিক্ষিত যুৱক তেওঁ যিগৰাকী এপেক্স মেডিকেলত কৰ্মৰত ছেল্ফ মেনেজাৰ হিচাপে কৰ্মৰত এপেক্স মেডিকেলত আৰু এগৰাকী শিক্ষিত যুৱক আৰু তেওঁ গোটেই ঘটনাটোৰ অপহৰণকাণ্ডৰ পৰিকল্পনা ৰচিছিল তেওঁ সহজ ধন কটাৰ ইজি মানিৰ কাৰণে এই পন্থা অপহৰণৰ দৰে পন্থা তেওঁ বাছি লৈছিলে আৰু তাৰ প্ৰণৱ ৰহাঙৰ সৈতে মিলি তাৰ পৰা গোটেই সমগ্ৰ পৰিকল্পনা তেওঁক ৰেকি কৰি আছিলে যুৱকজনে কেতিয়া ঘৰলৈ যায় তেওঁ ভাবিছিলে যে একমাত্ৰ পুত্ৰ যিহেতু তেওঁলোকৰ যথেষ্ট সম্পত্তি থাকিব কিন্তু তেওঁলোকৰ তেনেধৰণৰ সম্পত্তি নাছিল তেতিয়া যেতিয়া আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ তেতিয়াও কৈছিলোঁ যে তেওঁলোক ইমান অতি মধ্যবিত্তৰ পৰিয়ালৰ তেওঁলোকে 40 লাখ দিব পৰা তেওঁলোকৰ ক্ষমতা নাই আৰু তাৰপিছত তেওঁলোকে কিন্তু বহুবাৰ টকা লৈ তেওঁলোকে অপহৰণকাৰীৰ ওচৰলৈ গৈছিল কিন্তু অপহৰণকাৰীয়ে গম পাইছিলে যে আৰক্ষী কাষত আছে আৰু সেইকাৰণে তেওঁলোকে পইচা ল'বলৈ তেওঁলোকৰ সক্ষম হোৱা নাছিলে তেওঁ ভয় কৰিছিলে আৰু তাৰপিছত তেওঁলোকক হত্যা কৰি দিয়া হ'ল যুৱকজনক কেতিয়াই নৱেম্বৰতেই তেওঁক গ্ৰেপ্তাৰ কৰি দিয়া হ'ল নেলিৰ যি দেখিব কিলিং নদীত 1 নৱেম্বৰত উদ্ধাৰ হৈছিল যিহেতু মৃতদেহটো আৰু তেওঁক হত্যা কৰা হ'ল আৰু যথেষ্ট মই কৈছোঁৱে যে 23 নৱেম্বৰত দেৱালীৰ ঠিক পিছদিনা আৰু যি কিলিং নদীৰ যি গোপালকৃষ্ণ চাহ বাগিচা আছে তাতে ওলমি থকা যি দলং আছে সেই দলঙত প্লাষ্টিকৰ ৰছীৰে হত্যা কৰা হ'ল কোনে হত্যা কৰিলে অজয় কলিতা যিগৰাকী মাষ্টাৰ মাইণ্ড আৰু প্ৰণৱ ৰহাঙে হত্যা কৰা তেওঁলোকৰ ভয় লাগিলে যে এতিয়া আৰক্ষীয়ে যিটো আৰক্ষীৰ তদন্ত চাৰিওপিনে যিটো আৰক্ষীক খবৰ দিলে ভুক্তভোগী পৰিয়ালে আৰু তাৰপিছত আৰক্ষীৰ তদন্ত আগবাঢ়িলে আৰু সেইকাৰণে তেওঁলোকে ভয়তে বিশ্বজিতক হত্যা কৰিলে মুঠতে এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে আৰু এই যি অপহৰণকাণ্ডত 6 জনক আটক কৰা হৈছে তাৰে কেইবাজনো কিন্তু দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে বাউন্সাৰ হিচাপে গুৱাহাটীৰ বিভিন্ন কেইখন বাৰত তেওঁলোকে বাউন্সাৰ হিচাপে কৰ্মৰত আৰু মুঠতে এইসকলে ইজি মানিৰ বাবে সহজে ধন ঘটাৰ লক্ষ্যৰে এনেধৰণৰ অপহৰণকাণ্ড সংঘটিত কৰিলে আৰু আজি চাৰি মাহ পূৰ্বে এই অপহৰণকাণ্ড সংঘটিত হৈছিল আৰু আজি খবৰ আহিল যে বিশ্বজিত হাজৰিকাৰ মৃতদেহ এটা চিমিলাৰিটি দেখিছোঁ আমি যে মাষ্টাৰ মাইণ্ডক বাদ দি বাকী কেইজন কিন্তু বাউন্সাৰ হিচাপে কৰ্মৰত অৰ্থাৎ ফিজিকেলি ভেৰি ফিট তেওঁলোক গোটেই আটাইকেইজন আমি চেহেৰাও যদি দেখিছোঁ বডি বিল্ডিঙৰ নিচিনাৰ বাউন্সাৰ যিহেতু ৰাইজে জানে যে যথেষ্ট তেওঁলোক ফিজিকেলি ফিট হয় গতিকে এওঁলোকে এক প্ৰকাৰৰ এই অজয় কলিতাই এই বাউন্সাৰ কেইগৰাকী আচলতে টীম এটা বনাইছিল নেকি যাতে অপহৰণ সুবিধা হয় কাৰণ আমি যিগৰাকী দেখিছোঁ যে অপহৃত যিগৰাকী মৃত যুৱক তেওঁ যথেষ্ট হুষ্টপুষ্ট আছিল গতিকে মহানগৰীৰ মাজমজিয়াৰ পৰা অপহৰণ কৰিবলৈ এই বাউন্সাৰসমূহক অপব্যৱহাৰ কৰা হৈছিল নেকি এটা টীম বনোৱা হৈছিল নেকি সবিশেষ কি জনাব হয় হয় আপুনি ঠিকেই কৈছে যিহেতু বাউন্সাৰসকল যথেষ্ট ফিজিকেলি ফিট আৰু সেইকাৰণেই এইগৰাকীয়ে তেওঁ অজয় কলিতাই তেওঁলোকক বাউন্সাৰসকলক তেওঁলোকে ব্যৱহাৰ কৰিছিলে এই অপহৰণকাণ্ডত দেখিবলৈ পোৱা গৈছিল যে তেওঁলোকে এখন অজয় কলিতাই আৰু ময়ূৰ নাথে এখন সুজুকী জিক্সাৰ বাইক লৈ আহিছিল অপহৰণ যেতিয়া সংঘটিত কৰিছিলে আবেলিৰ ভাগত সেই ঘটনাটো সংঘটিত হৈছিলে ঔষধ ফাৰ্মাচীৰ পৰা অহাৰ সময়ত সুজুকী জিক্সাৰ বাইকত আগে আগে আহি আছিল আৰু কাষত তেওঁলোকে আহি আছিলে প্ৰণৱ ৰহাং আৰু পৰা ছেত্ৰী দেৱজিৎ ডেকা সঞ্জয় কুমাৰ ভগত এওঁলোকে বলেৰ বাহনেৰে আহি আছিলে যিসকল তেওঁলোকে বাউন্সাৰ হিচাপে কৰ্মৰত তেওঁলোকে বলেৰ বাহনেৰে আহি আছিল আৰু লগে লগে যেতিয়া যুৱকজন গৈ আছিলে তেওঁক বলপূৰ্বকভাৱে
গাড়িত লৈ লৈ গৈছিলে আৰু তাৰ পিছত এটা নিৰ্মীয়মান বাথৰুমত যি প্ৰণপ্ৰহঙৰ নিৰ্মীয়মান বাথৰুমত মুঠতে মৰিগাঁওতে কব লাগিব যে মৰিগাঁওতে ৰাখিছিল এটা নিৰ্মীয়মান বাথৰুমত কিন্তু কোনো ধৰণৰ আৰক্ষীয়ে সংকুত্ৰ লাভ কৰা নাছিলে মৰিগাঁওতে তেওঁলোকক ৰাখিছিলে আৰু এনেধৰণৰ ঘটনা যিহেতু সংঘটিত হ'ল আৰু এটা কথা আচৰিত কথাটো হ'ল যে সেই সময়ত এজন তেওঁলোকৰ ভাৰাতীয়াক বসুমতাৰী নামৰ এজন ভাৰাতীয়াক যি বিশ্বজিত হাজৰিকাৰ ঘৰত ভাৰতীয় হিচাপে থাকে তেওঁক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আজিও তেওঁ জেলত মুঠতে দেখিবলৈ পোৱা গৈছে যে অপৰাধীক এই কেছটোতো দেখিব পাৰিছে পূৰ্বৰ যিটো ঘটনা আছিলে ৰঞ্জিত বৰা হত্যাকাণ্ডৰ সন্দৰ্ভতো যিকেইজনক গ্ৰেপ্তাৰ কৰিলে তেওঁলোকো প্ৰকৃত হত্যাকাৰী নহয় আৰু এই ঘটনাটো যিজনক যিহেতু কৰায়ত্ব কৰিলে ভাৰাতীয়া সেইজনেও কিন্তু প্ৰকৃত অপৰাধী নহয় নিশ্চয় নিশ্চয় আৰু সেয়েহে কোৱা হয় যে আৰক্ষীয়ে আচলতে গ্ৰেপ্তাৰ কৰাৰ পূৰ্বে অনুসন্ধান কৰিব লাগে যথেষ্ট নিৰপৰাধী ব্যক্তিও আচলতে জেলত থাকিবলগীয়া হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ ববিতা এই মুহূৰ্তত আৰু কেছটো নিশ্চয় আপুনি ফ'ল' কৰিব আপডেটসমূহো আমি দি যাম পৰৱৰ্তী বাতৰিসমূহত।